पेकिंग कोई रही बा आही जाबा पाए ना को निबोल त कोन ए पिन दके नमस्कार मैं प्रणालिके आज आपको सन्ध्या फेसबुक लाइव तो सकुके स्वागत मैं लाइव आसो अपना तेजपुर केतेकीबाड़ी सजपारर और कईगढ़ जॉइन हो जाक आज मैं अपना कैसी धेमाजी मिशिंग जोड़ा देखा आज तो आम नगाव शाल मिशिंग जोड़ा अपना देखा ऊल्सो तो अपने लाइव तो आरम्भिर शेष लेकिन सब और कईगढ़ जॉइन हो लब लगते मोर लाइव भिडिओ अपने शेयर कर दी और आवाज़ लगते पिक्चर क्वालिटी भी कैने पासे सीट अपने एबार कमेंट कर जाना दी बतर खूब बेहद सबते बरखुण आसे सगे आम इतो बरखुण लाइफ तो जॉइन हो लब एजोर सक एजोर आपनर आकाशी कलर लाइट आकाशी कलर मिसिंग डिजाइन है रूपाली गगोई हाय हाय रूपाली मिसिंग गेरो डिजाइन आपनर आमार नगाव खालर है कपूर जोर एतु सक एजोर कपूर जोर मिसिंग डिजाइनर एजोर स्काई कलर कपूर जोर बिराटे धुनिया माजत गेरो डिजाइन यात अपना माल्टी कलर बुटा करा आसे बुटा बसा हैसे माल्टी कलर आकाशी कलर कलर तो बिराटे धुनिया एजोर अपनार माजत गेरो तो एनेके माज भागत पड़िबो आपनालोको जिकुनु मानुहे एटु कलर लबो पारिबो कारबार्टी पसंदर भितरत पड़िसे पसंदर जुरा भितरत पड़िसे तनाहले स्क्रीनशॉट तो लबो बिराटे धुनिया कापुर जुर कुटे जुर देखाबोले चेष्टा करिम एजोर आपनार कापुर एनेके असलतु आपनार एतु देखिसे एतु असल यात यात डिजाइन दिया हैसे हाथी निसना को एतु डिजाइन दिया हैसे एजोपा गसर तलत आरो एनेके माजर खोरु खोरु बुटा बसा हैसे एतु आपुनार असल तु एखन मेखेला
এইখন মেখেলা, মেখেলাখন দেখিছে ওপৰলৈকে বুটা আছে, এইখন মেখেলা। এইখন মেখেলা আৰু এইটো ব্লাউজৰ পিচ। ব্লাউজৰ পিচটো চিম্পল হ'ব, এইটো ব্লাউজৰ পিচ, চিম্পল ব্লাউজৰ পিচ। আৰু এইকেইটা আপোনাৰ ছটা ছাইড পতি থাকিব, কাপোৰযোৰত লগাবৰ কাৰণে ছটা ছাইড পতি থাকিব। যদি ভাল লাগিছে কাপোৰযোৰ স্ক্ৰীনশ্বটটো ল'ব। এইযোৰৰ দাম হৈছে আপোনাৰ 2299, এইযোৰৰ দাম হৈছে আপোনাৰ 2299। যদি ভাল লাগিছে স্ক্ৰীনশ্বটটো ল'ব, স্ক্ৰীনশ্বট লৈ আমাৰ যিটো স্ক্ৰীনত নাম্বাৰটো দিয়া আছে আপোনালোকে তাত হোৱাটছআপ কৰিব পাৰিব। বিৰাটেই ধুনীয়া কালাৰ এটা। এইযোৰ চাওক গ্ৰীণ কালাৰ, বটল গ্ৰীণ কালাৰৰ। এইযোৰ কাপোৰ আপোনাক শালৰ পৰা ৰেডি কৰি অনা হৈছে, তো কটাই হোৱা নাই, শালত গোটেই কাপোৰযোৰ একেলগে আছে আপোনাৰ। এইযোৰ চাওক বটল গ্ৰীণ কালাৰৰ, বটল গ্ৰীণ কালাৰৰ এইযোৰ চাওক, বিৰাটেই ধুনীয়া ডিজাইনটো। বটল গ্ৰীণ কালাৰত আপোনাৰ য়েল্ল' ৰেড আৰু হোৱাইটে হোৱাইটেৰে কাম কৰা হৈছে, গেৰ' ডিজাইন কাপোৰযোৰ। আজি একচুৱেলি মেচিন কাপোৰখিনি আহি পাইছিল, তো কিছুমান যোৰা কটা হোৱাই নাই শালত, তেনেকৈয়ে আছে গোটেই যোৰাখিনি। এইযোৰ আপোনাৰ কটা নাই। এইখন চাওক চাদৰখন, এইখন চাদৰ আৰু এইটো আপোনাৰ চাদৰৰ আচলটো। লগতে এইকেইটা আপোনাৰ ছটা ছটা ছাইড পতি আছে, ব্লেক কালাৰৰ ছাইড পতিটো দিয়া হৈছে। বটল গ্ৰীণ কালাৰৰ কাপোৰযোৰত যেতিয়া ব্লেক কালাৰৰ ছাইড পতিটো লাগি যাব, বিৰাটেই ধুনীয়া লাগিব কাপোৰযোৰ। আৰু গেৰ' ডিজাইনটো সদায় এনেকৈ আপোনাৰ মাজভাগত পৰে। গেৰ' ডিজাইনটো খুবেই চলি থকা ডিজাইন, বহুতেই ভাল পায় গেৰ' ডিজাইনটো। আৰু মিচিঙত গেৰ' ডিজাইনটো খুব চলে। তো গোটেই কাপোৰযোৰত আপোনাৰ মাল্টি কালাৰ বুটা আছে। এইখন আপোনাৰ চাদৰ, এইখন চাদৰ ওচৰৰ পৰা দেখাই দিছোঁ বুটাখিনি। এনেকৈ য়েল্ল' হোৱাইট আৰু ৰেড আছে, ব্লেকত ছাইড পাৰিটো ব্লেকত আছে এইখন চাদৰ। লগতে আপোনাৰ কাপোৰযোৰৰ লগতে লগা আছে, কটা নাই মেখেলা। এইখন মেখেলা দেখিছে, এইখন মেখেলাখন, এইখন মেখেলা আৰু আপোনাৰ ব্লাউজ পিচটো চিম্পল হ'ব, এটা ছাইড পতি আছে। এইটো আপোনাৰ ব্লাউজৰ পিচ, এনেকৈ এটা ছাইড পাৰি থাকিব। যদি কাৰোবাৰ পচন্দৰ যোৰাৰ ভিতৰত পৰিছে তেনেহ'লে আপোনালোকে স্ক্ৰীনশ্বটটো ৰাখি ল'ব, স্ক্ৰীনশ্বটটো ৰাখি থ'ব। বটল গ্ৰীণ কালাৰ কাপোৰযোৰ খুবেই ধুনীয়া, কাপোৰযোৰ কটা নাই কাৰণে আপোনালোকক দেখাবলৈ মানে একেলগে গোটেইখিনি আছেতো মই সেইকাৰণে দেখাব অকণ দিগদাৰ হৈছে, তো দেখাই দিছোঁ। তথাপিও এইযোৰ যদি ভাল লাগিছে আপোনালোকে স্ক্ৰীনশ্বটটো ল'ব। আৰু এযোৰ চাওক, এইযোৰ বিৰাট ধুনীয়া কালাৰ হয় কাপোৰযোৰ। এইযোৰ আপোনাৰ বেঙুনীয়া, বেঙুনীয়া কালাৰৰ কাপোৰ, বেঙুনীয়া কালাৰৰ, পিংক পিংক গ্ৰীণ আৰু হোৱাইট অৰেঞ্জ মাল্টি কালাৰৰ বুটা বচা হৈছে মিচিং যোৰা। এইযোৰো কটা হোৱা নাই, সেইযোৰো আপোনাৰ আহি পাইছেহিহে। এইযোৰ চাওক, এইযোৰৰ ডিজাইনটো অলপ বেলেগ, সেইযোৰৰ মাজত সৰু সৰু বুটা আছিলে, তো এইযোৰৰ মাজত আপোনাৰ এনেকৈ ডাঙৰ ডাঙৰ বুটা আছে। এইটো চাওক গেৰ'টো বিৰাট ধুনীয়াকৈ গেৰ'টো আছে, পিংকত আপোনাৰ বেঙুনীয়া, একচুৱেলি বেঙুনীয়া কালাৰ হয়। বেঙুনীয়া কালাৰত যেতিয়া আপোনাৰ পিংক বুটাটো দিছে কাপোৰযোৰ, চাওক খুবেই ধুনীয়া লাগিছে দেখাত। আপুনি আপোনালোকে লাইভ ভিডিঅ'টো চাওঁতেই গম পাইছে, গাত লওঁতে মোৰেই নিজৰ খুব ভাল লাগিছে, চাগৈ আপোনালোকৰো খুবেই ভাল লাগিব। তাৰপিছত কালাৰটো বিৰাটেই ধুনীয়া, পিংক কালাৰৰ, তেনেকৈ আপোনাৰ মাজত ৰেড গ্ৰীণ আৰু অৰেঞ্জ বুটাৰে কাম কৰা হৈছে গেৰ'টো। বহুত ধুনীয়া ডাঙৰকৈ গেৰ'টো দিয়া হৈছে, গোটেই আপোনাৰ চাওক মাজৰ পাৰ্টটোত গোটেই গেৰ'টোৱে আহি গৈছে। আৰু
এইটো আসলটো আপোনাৰ আসলটো আৰু লগতে ইয়াৰ যিখিনি বুটা বসা হৈছে বুটাটো আপোনাৰ ডাঙৰ বুটাত বসা হৈছে আগৰ কেজুৰ যিটো দেখাইছিল তাত সৰু সৰু বুটা আছিলে ইছলাম ৰুণা হেল্ল' মেম হেল্ল' হেল্ল' এইযোৰ চাওক এইকেইটা ইয়াতো আপোনাৰ তেনেকৈ এটা এটাকৈ অৰেঞ্জ পিংক ৰেড আৰু হোৱাইট বুটাৰ কাম আছে এইখন চাদৰ খুবেই ধুনীয়া লাগিছে কাপোৰযোৰ দেখাত আৰু ইয়াৰ লগতে আছে আপোনাৰ এইখন মেখেলা এইখন মেখেলাখন দেখিছে এইখন মেখেলা হ'ল এইটো ব্লাউজৰ পিচ আৰু ইয়াৰ যিটো ছাইড পাৰি থাকিব ছাইড পাৰিটো আপোনাৰ গ্ৰীণ কালাৰত আহিছে ছাইড পাৰিটো গ্ৰীণত বনোৱা হৈছে এইটো এইটো ব্লাউজৰ পিচ ইয়াত এটা এটা ছাইড পাৰি থাকিব আৰু লগতে এইকেইটা আপোনাৰ চাদৰত লাগিব ছাইড পাৰিটো খুবেই ধুনীয়া গ্ৰীণত বনোৱা হৈছে ছাইড পাৰিকেইটা যদি ভাল লাগিছে পচন্দৰ যোৰাৰ ভিতৰত পৰিছে তেনেহ'লে আপোনালোকে স্ক্ৰীনশ্বটটো ৰাখি থ'ব এইযোৰো চাওক আপোনাৰ পিংক কালাৰ বিৰাট ধুনীয়া এটা কালাৰ পিংক কালাৰৰ হয় পিংক কালাৰৰ গেৰ' ডিজাইন এইযোৰ চাওক এইখন চাদৰ এইখন চাদৰ এনেকৈ আপোনাৰ মাজৰ পাৰ্টটোত চাওক এইটো গেৰ' ডিজাইনত পিংক কালাৰ লাইট পিংক কালাৰত এইটো লাইট পিংক কালাৰত হয় দামবোৰ ক'ব এইযোৰৰ দাম হৈছে আপোনাৰ 2299 শ্বিপিং দিব নালাগে ইনক্লুডিং শ্বিপিং হৈ আছে 2299 আপোনালোকে ফ্ৰী অসমৰ কাৰণে ফ্ৰী আছে শ্বিপিং এইকেইটা দেখিছে ইয়াত এইকেইটা ছাইড পাৰি ব্লেক কালাৰৰ ছাইড পাৰি ব্লেক কালাৰৰ ছাইড পাৰি আহিব কাপোৰযোৰত আৰু এইটো আপোনাৰ আচলৰ পাৰ্টটো ইয়াত এনেকৈ তিনিটা তিনিটাকৈ বুটা বসা হৈছে ইয়াতো মাল্টি কালাৰৰ বুটা কৰা হৈছে হোৱাইট ব্লেক আৰু য়েল্ল' স্কাই কালাৰ লগতে আপোনাৰ কাপোৰখিনি কটাই হোৱা নাই তো ইয়াৰ লগতে আপোনাৰ মেখেলাখন আছে এইখন মেখেলা আৰু এইটো চিম্পল ব্লাউজৰ পিচ এটা এনেকৈ ছাইড পতি থাকিব কাপোৰযোৰ যদি ভাল লাগিছে তেনেহ'লে স্ক্ৰীনশ্বটটো ল'ব ধুনীয়া লাগিছে কাপোৰবোৰ থেংক ইউ এনেকৈ এইটো স্ক্ৰীনশ্বটটো ল'ব আকৌ এবাৰ দেখাই দিছোঁ যদি ভাল লাগিছে এনেকৈ স্ক্ৰীনশ্বটটো ৰাখিব আপোনালোকে আমাৰ হোৱাটছআপ কৰিলেও কাপোৰবোৰ চাব পাৰিব এইটো চা ব্লেক কালাৰত ব্লেকতো বহুতেই ব্লেক ভাল পায় এইটো ব্লেক কালাৰত আপোনাৰ এইযোৰৰ দামো আপোনাৰ 2299
এখন সব সাদর এখন সাদর গেরু ডিজাইনের হয় কাপড়জোর বিরাটে ধুনিয়া। ইয়াতো আপনার তেনেকে মাল্টি কালার বুটা আছে, কারণ ব্ল্যাক কালারত আপনার যিকোনো কালারে বুটা বলে বহুত ধুনিয়াক জিলিকি উঠে। তো ব্ল্যাক কালারত ইয়াত বোয়া হয়েছে, আপনার বুটা বসা হয়েছে পিঙ্ক গ্রিন আর রেড হোয়াইট এইকটা কালারের বুটা বসা হয়েছে। তো কাপড়ট খুবই ধুনিয়াক জিলিকি উঠিছে। এইটো আপনার আসল পার্ট, ওসরপা দেখাই দিছো, এইটো আপনার আসল পার্ট রুলি গোস্বামী এইবর নগাঁও কাপড় নাকি? হয় হয়, এয়া আপনার আমার নগাঁও শালত বোয়া হয়। এই নগাঁওতে পাব, এই নগাঁও হয়, নগাঁও শালপা শালত আমার বোয়া হয়েছে। এই নগাঁও মিসিং জোড়া হয়, পদ্মিনীত হয়, নগাঁও মিসিং জোড়া এই পদ্মিনীর হয়। এই মাজতে আপনার গেরো ডিজাইন আছে, আর এই গেরো ডিজাইন ডিজাইনটি বরফি বুটারে বসা হয়েছে ডিজাইন। আর মাজত এনেকে ইয়াত যেটা বুটা আছে বুটাটো আপনার তিনটা বুটা বসা হয়েছে। এইখন চাদর, লগতে এইকেইটা আপনার ইয়েলো কালারের সাইড পাড়ি আছে, ইয়েলো কালারের সাইড পাড়ি। আর এই ব্লাউজর পিস, ব্লাউজর পিসট সিম্পল হব, এটা সাইড পটি থাকিব। এই ব্লাউজর পিস জোড়াটো কটাই হওয়া নাই, তো সেইকাৰণে আছে। এইখন আপনার মেখেলা, এইখন মেখেলা, এইখন মেখেলা লগত এইকটা সাইড পাড়ি। আর ব্লাউজ পিসটো সিম্পল হব, যদি ভাল লাগিছে স্ক্রিনশটটো রাখিব। এজোর সাক আপনার ব্রাউন কালারের হয় কাপড়জোর, এজোর ব্রাউন কালারের হয় গেরো ডিজাইন। এইখন চাদর, সব কাপড়জোর খুবই ধুনিয়া লাগে। গেরো ডিজাইনটি যেটা মাজত পড়ে আপনার খুব ধুনিয়া লাগে কাপড়ব দেখি পেলায়। এজোর যদি ভাল লাগিছে এজোরের স্ক্রিনশটটো লব। এই কাপড়জোর ভালদরে দেখাব পারিছো, কারণ এইজোর কাপড় কটা আছে, বাকি খেজোর কাপড় কটাই নাছিলে, তো সেইকাৰণে অল্প দেখাবলে অসুবিধা হয়েছে। এজোর সক এই আপনার আসল পার্ট, এই আসল হয়। আর ইয়াত এনেকে সরু সরু মাজত এনেকে বুটা বসা হয়েছে, ইয়াতো মাল্টি কালারের বুটা দিয়া হয়েছে ব্রাউন কালার, কালারটি খুবই ধুনিয়া লাগিছে দেখাত। রঙা রঙের আছে নাকি? রঙাত আছে, রঙাত আপনার এই ডিজাইনত রঙাত নাপাব। রঙাত আপনার ধেমাজি মিসিং জোড়াত রঙা রঙা ডিজাইনের আছে কাপড়, এই যেটা ডিজাইন আছে এই আপনার রঙাটো নাই। ইয়াত আপনার দেখাই দিম বারো রঙাও একজোর, এজোর রঙা দি দিবা যদি ভাল লাগিছে। এজোরের স্ক্রিনশটটো রাখিব, এজোরের দাম হয়েছে আপনার 2299। এখন মেখেলা, এখন মেখেলা এইটো ব্লাউজৰ পিস, আর লগতে আপনার এইকটা ইয়েলো কালার সাইড পাড়ি আহিব। যদি ভাল লাগিছে স্ক্রিনশটটো রাখি লব। রেখা বড়া, গুড ইভিনিং ম্যাম, গুড ইভিনিং রেখা।
ৰঙা ৰঙত চাম বুলি কৈছিলে হেতু ডিজাইনত ৰঙা কালৰ নাই কিন্তু বেলেগ এটা ডিজাইনত মই আপোনাক ৰঙা দেখাব পাৰো এজোৰ আপোনাৰ ধেমাজিৰ হয় এটো ধেমাজি মিচিং জোৰা এটো আপোনাৰ গেৰো ডিজাইনৰে হয় ইয়াত খালি আপোনাৰ চাইড পটিটো নাথাকিব এজোৰ চাওক ৰঙা কালৰৰ এইযোৰৰ দাম হৈছে আপোনাৰ 3,200 টকা 3,200 পদ্মিনীত বোৱা হৈছে বিৰাট ছফ্ট হয় কাপোৰবোৰ চাওক গোটেইখিনি যিখিনি মিচিং ডিজাইন দেখাইছোঁ গোটেইখিনি কাপোৰ আপোনাৰ পদ্মিনীত বনোৱা হৈছে কাপোৰটো ছফ্ট পাব এইযোৰ চাওক ৰঙা চাম বুলি কোৱা এইযোৰ ৰঙা হয় এইটো ধেমাজিৰ হয় চাদৰ চব বহুত আহল বহল হয় আপোনাৰ এইটো ব্লাউজৰ পিচ চিম্পুল আহিব এটা চাইড পাৰি আছে লগতে আপোনাৰ এইখন মেখেলাখন এইখন মেখেলা এইযোৰৰ দাম হৈছে আপোনাৰ 3,200 টকা আৰু এটা আছে আপোনাৰ ৰঙাত এটা চাওক মিচিং ৰঙা গেৰো ডিজাইনত এইটো চাওক এইটো গেৰোটো বিৰাটেই ডাঙৰ এইযোৰৰ দামো আপোনাৰ 3,200 টকা এইখন আপোনাৰ মেখেলা আৰু ইয়াৰ এইটো ব্লাউজৰ পিচ খালি ইয়াত চাইড পাৰিটো নাথাকিব এই দুযোৰ কাপোৰত আপোনাৰ চাইড পাৰিটো নাই ৰুবি কলিতা হাই হাই ৰুবি ইছলাম ৰোনা শ্বেয়াৰ ডান থেংক ইউ ইছলাম এইটো চাওক এইটো এটা ব্লেক কালাৰৰ মিচিং যোৰা এইটোৰ এইযোৰৰ ডিজাইনটো আপোনাৰ অলপ বেলেগ গেৰো ডিজাইনৰ হয় আপোনাক মৰম লাগিছে কাপোৰযোৰৰ সৈতে থেংক ইউ ৰেখা এইযোৰ চাওক এইযোৰ এটা বেলেগ এটা ডিজাইন হয় এইযোৰৰ আগৰ কেইযোৰ আপোনাৰ এনেকুৱা এইযোৰ সৰু সৰু গোল গোল বুটাত বনোৱা হৈছে গেৰো ডিজাইন ব্লেক কালাৰ ইয়াৰ অলপ বুটাটো অলপ কমকৈ আছে চিম্পুল বুটাত আছে কিছুমানে বেছি হেভি বুটাৰ কাম থকা অলপ বেয়া পায় তো তেওঁলোকৰ কাৰণে এইযোৰ চাওক ইয়াৰ বুটাটো কম এইযোৰৰ দাম হৈছে আপোনাৰ 2199 যদি ভাল লাগিছে এইযোৰ স্ক্ৰীনশ্বট ৰাখিব পাৰে চিম্পুল হ'ব চিম্পুলত মিচিং বেছি হেভি কামৰ নহয় এনেকৈ গাত সৰু সৰু বুটা থাকিব আৰু আচলটো এইটো আপোনাৰ আচলৰ পাৰ্টটো এনেকৈ গোল গোল বুটাত বনোৱা হৈছে এইখন মেখেলা আৰু ইয়াৰ যিটো ব্লাউজ পিচটো চিম্পুল হ'ব এইটো ব্লাউজৰ পিচ আৰু এইকেইটা চাইড পটি যদি ভাল লাগিছে স্ক্ৰীনশ্বটটো ৰাখিব এইটো আছে আপোনাৰ বেঙুনীয়া কালাৰত এইযোৰ চাওক বেঙুনীয়া কালাৰৰ গেৰো ডিজাইনৰ
এইখন চাদৰ, এখন চাদৰ পদ্মিনীত বোৱা হৈছে। এইকেইটা আপোনাৰ চাইড পাৰি, এইকেইটা চাইড পাৰি। ইয়াৰ ব্লাউজ পিচটো চিম্পল হ'ব, এইটো আপোনাৰ ব্লাউজৰ পিচ। আৰু এইখন মেখেলা, এইখন মেখেলা যদি ভাল লাগিছে আপোনালোকে স্ক্ৰীনশ্বটটো ৰাখিব। এইযোৰৰ দাম হৈছে 2199। এইযোৰ চাওক, এইযোৰ বিৰাটেই ধুনীয়া বেঙুনীয়া কালাৰৰ। বৰষুণ পৰকৈ আহিলে ন, এইটো আপোনাৰ আচলৰ আচলটো গেৰু ডিজাইনত। ইয়াতো আপোনাৰ মাল্টি কালাৰৰ বুটা বচা হৈছে। ইয়াত খালী বুটাটো ডাঙৰ ডাঙৰকৈ বচা হৈছে, ইয়াত এনেকৈ ডাঙৰ ডাঙৰকৈ গছ এজোপা গছৰ নিচিনাকৈ বুটাটো বচা হৈছে, মাজৰ বুটাটো ডাঙৰ ডাঙৰকৈ বচা হৈছে। আৰু এইটো আপোনাৰ আচলৰ পাৰ্টটো, এইকেইটা চাইড পাৰি গ্ৰীণ কালাৰত চাইড পাৰি বনোৱা হৈছে। ব্লাউজ পিচটো আপোনাৰ চিম্পল আহিব, এইটো ব্লাউজৰ পিচ। এইখন মেখেলাখন যদি ভাল লাগিছে স্ক্ৰীনশ্বটটো ৰাখি থ'ব। এইযোৰৰ দাম হৈছে আপোনাৰ 2300। এইযোৰৰ দাম হৈছে আপোনাৰ 2299। 2299 যদি ভাল লাগিছে স্ক্ৰীনশ্বটটো ল'ব। এনেকৈ আপোনাৰ কালাৰ বহুতখিনি পাব। এইটো আপোনাৰ বেবি পিংক কালাৰত হয়, পিংক কালাৰৰ মিচিং ডিজাইন। তাৰপিছত আপোনাৰ এইযোৰ আছে বটল গ্ৰীণ কালাৰৰ। এইযোৰো আপোনাৰ অথনি দেখুওৱা যিটো চিম্পুলত চিম্পুল বুটাত আছিলে, এইযোৰ আপোনাৰ বটল গ্ৰীণ কালাৰৰ হয়। এইযোৰ আপোনাৰ কফি কালাৰ, কফি কালাৰৰ চিম্পুলত আছে। এইযোৰৰ বেছি মাজত হেভি বুটা নাই। আপোনালোকে ইয়াৰ চাবলৈ হ'লে মই আপোনাৰ দোকানত এদিন যাম। ঠিক আহিব ৰুলি, আমাৰ দোকানৰ ঠিকনাটো আপোনালোকে পায়ে যাব, তেজপুৰ কেতেকীবাৰী সাজপাৰ। আমাৰ দোকানত আহিব নিশ্চয় এদিন লগ পাম। এইযোৰ চাওক ব্ৰাউন কালাৰৰ, আৰু এইযোৰ আপোনাৰ ব্লেক কালাৰৰ হয়। তেনেকৈ এইযোৰ আপোনাৰ চিম্পুলত যিটো চিম্পুল বুটাত দেখাইছিলোঁ 2199 টকাৰ, এইযোৰ আপোনাৰ বটল গ্ৰীণ কালাৰৰ কাপোৰযোৰ। আৰু আছে আপোনাৰ কাপোৰ, আপোনালোকে চাবলৈ হ'লে আমাক হোৱাটছএপ কৰিব। আমাৰ যিটো স্ক্ৰীণত দিয়া নাম্বাৰ আছে সেই নাম্বাৰটোতে আপোনালোকে হোৱাটছএপ কৰিব পাৰিব। আমি আপোনালোকক ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। কেতিয়াবাতে ৰিপ্লাই দিয়া অলপ দেৰি হ'লে আপোনালোকে বেয়া নাপাব। আৰু বিশেষকৈ দেওবাৰ দিনটোত আমাৰ ৰিপ্লাই দিয়াটো একেবাৰে অসুবিধা হয়, মানে দেওবাৰ দিনটোত আমাৰ দোকানো বন্ধ থাকে, ষ্টাফ নাথাকে, তো ঘৰত গোটেইখিনি মোবাইল একেলগে চম্ভলাটো অসুবিধা হয়। তো সেইটো কাৰণে আমি দেওবাৰ দিনটো ৰিপ্লাই দিবলৈ অলপ দিগদাৰ হয়, তাৰ বাবে আপোনালোকে মানে ক্ষমা কৰি দিব আৰু আমাক। বাকী আপোনালোকে ৰাতিপুৱা 10টা বজাৰ পৰা 8টা বজালৈকে ডেইলি আপোনালোকে যিকোনো সময়তে আমাক ফোন কৰিব পাৰে, মেছেজ কৰিব পাৰে, আপোনালোকে আমাৰ পৰা ৰিপ্লাইখিনি পাই যাব। আপোনালোকে লগতে আপোনালোকে আমাৰ দোকানৰ পৰা হোলচেলত পাৰ্চেছ কৰিব পাৰিব, ৰিটেলো কৰিব পাৰিব, ৰিচেলো কৰিব পাৰিব। আমাৰ সকলোখিনি গ্ৰুপ আছে, তো আপোনালোকে ৰিচেল কৰিব পাৰিব, হোলচেল
হোলসেলতো কাপোৰ ল'ব পাৰিব ব্যৱসায় কাৰণে। লগতে আমি আৰু এটা আপোনালোকক আমাৰ ভিডিঅ' চাইছে যদি গম পাইছে, আমি ইমান দিনে ফ্ৰেঞ্চাইজি চবেই বিচাৰি আছিল, আমি ফ্ৰেঞ্চাইজি দিয়া নাই। এতিয়ালৈকে আপোনালোকক লাইভ যোগেদি জনাওঁ যে আপোনালোকে কোনোবাই এতিয়া আমাৰ ফ্ৰেঞ্চাইজি ল'ব বিচাৰে তেনেহ'লে আমাৰ লগত কণ্টেক্ট কৰিব, আমাৰ ফ্ৰেঞ্চাইজি আপোনালোকে ল'ব পাৰিব। আজিলৈ লাইভ ভিডিঅ'টো ইমানতে শেষ কৰিলোঁ। নমস্কাৰ, শুভৰাত্ৰি।